নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ ইলিশ্যনৰ অন্য এটা ভিতৰলৈ আশা কৰোঁ সকলো ভালেই আছে আৰু কেইদিনমানৰ পিছতে হয়তো ইলেকশ্যনৰ পিছতে আপোনালোকৰ অসম আৰক্ষীৰ যি ভাইভাৰ কাৰণে কাট অফলিষ্ট কাট অফলিষ্ট মাৰিব অৱশ্যে এতিয়া কাট অফলিষ্ট নহয় আৰু নাম মানে হেংআপ কৰিব যাৰ যাৰ ভাগ্য আছে ভাইভাৰলৈ তেওঁলোকক নিম মানে মাতিব আৰু ভাইভাৰ ক'ত হ'ব এতিয়ালৈকে ক'ৰ পৰা নাযায় যিমান দূৰ সম্ভৱ মই জনাত গুৱাহাটী চাই গুৱাহাটীতে হ'ব ত' ভাই ভালে প্ৰিপেৰেশ্যন কৰিব লাগিব এতিয়া তাতে বহুতে সুধিছে তেতিয়া ভাই ভাত শিকি প্ৰশ্ন সুধিব আগতে যিসকলে দিছে তেওঁলোকৰ কাৰণে কোনো ডাঙৰ কথা নহয় আৰু যিসকলে নতুনকৈ দিব এবাৰ তো তেওঁলোকৰ সমস্যা আছে জালো কি হ'ব কি নহ'ব মানে দুদুমূৰো হ'ব চাই কেনেকুৱা প্ৰশ্ন সুধিব তো এই বিষয়ে আজি আপোনালোকক মই জনাম কাৰণ কেলৈ মোক বহুতে সুধি আছে সেইটো বিষয়ে ত' ভিডিঅ'টো শেষলৈকে চাব আৰু ফাৰ্ষ্ট টাইম চোৱাসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব গোটেইখিনি আপডেট পাই থাকিব আছাম পুলিচ আছাম ফ্ৰেষ্টৰ তো কথাটো আৰম্ভ কৰিছোঁ আপোনালোকক জনাওঁ যে ভাইভাৰ যিটো বস্তু হয় মৌখিক পৰীক্ষা সেই মৌখিক পৰীক্ষাটো আপোনালোকৰ যিমানেই যি নহওক লাগিলে তাত আপোনাৰ কোনো লিখিত কথা নাহে তাত আপোনালোকৰ মুখে মুখে কিছুমান সুধিব সেইখিনি আপুনি ক'ব পাৰিব লাগিব যিকোনো প্ৰশ্ন সুধিব পাৰে ভাৰতৰ হওক বা পৃথিৱীৰ হওক বা অসমৰ হওক বা নিজৰ ঠাইখনৰ হওক নিজৰ গাঁওখনৰ হওক প্ৰতিটো কথাই সুধি দিব পাৰে তেওঁলোকৰ যিসকল ব'ৰ্ড মেম্বাৰ বহি থাকিব তেওঁলোকে তেওঁলোকৰ মনত যি আহে তাকে সুধিব পাৰে ডাঙৰ কথা নহয় কিন্তু ডাঙৰ কথা হৈছে আপোনাৰ যি ব্যক্তিত্ব আছে আপোনাৰ সেই ব্যক্তিত্ব আপোনাৰ পৰিচয়টো ধুনীয়াকৈ তেওঁলোকৰ মুখৰ আগত দাঙি ধৰিব লাগিব যে আপুনি অসম আৰক্ষীৰ কাৰণে এজন পূৰ্ণ পৰ্যায়ৰ ব্যক্তি হয় বা আপুনি অসম আৰক্ষীৰ কাৰণে কাবিল হয় তো সেইখিনি কথা এটা তেখেতলোকে বুজি পাব লাগিব বা আপুনি নিজে তেখেতলোকক সেইটো দেখাব পাৰিব লাগিব সেই ধৰি লওক আপোনাৰ নামটো নামটো কি নামটো ধুনীয়াকৈ ক'ব লাগিব আৰু সেই নামটোতো কিছুমানে ধৰি লওক এতিয়া ধৰক নামৰ আগত কিছুমান ধৰি লওক শ্ৰীৰাম ভূপেন চাৰিঙীয়া তাৰপিছত তেনেকুৱা কথা কিছুমানে পটককৈ ধৰক নামটো কৈ দিয়ে আৰু কিছুমান এটা আটাইতকৈ ডাঙৰ কথা হ'ল নাৰ্ভাছ হয় গতিকে নাৰ্ভাছ হোৱাৰ কোনো প্ৰত্যেক কথা নাহে তাত আপোনালোকে যি সুধিব সেইখিনি খুব ক'বলৈ ভালকৈ ক'ব চ' আপোনাৰ নামটো সোধাৰ লগে লগে নামটো ক'ব শ্ৰী ভূপেন চেৰিঙা ধৰি লওক ক'ৰ পৰা আহিছে কি কথা সুধিব তাৰপিছতে ধেমাজিৰ পৰা আহিলে ধেমাজি বা গুৱাহাটীলৈ কেইখন জিলা পাৰ হৈ আহিলে সেইটো পটককৈ সুধি দিব পাৰে আৰু একদম স্পেচিয়েলি জিলাৰ এছ পিজন আৰু ডি চিজনৰ নামটো আপোনালোকে একেবাৰে নেপাহৰিব আৰু লগতে ক'ব ধেমাজৰ আপোনালোকৰ জিলাখনত যদি কোনোবা এজন মন্ত্ৰী আছে তেখেত কি মন্ত্ৰী হয় কি পৰ্যায়ৰ মন্ত্ৰী মানে কেনেকুৱা কেবিনেট মন্ত্ৰী বা ৰাজ্যিক মন্ত্ৰী সেই ধৰি লওক এতিয়া ডিব্ৰুগড়ৰ কথা কওঁ ডিব্ৰুগড় ধৰি লওক তাত তোমালোকৰ বোলে মন্ত্ৰী দুজন আছে বোলে মন্ত্ৰী দুজনৰ নাম কোৱা এতিয়া মন্ত্ৰীটোৰ কথা আহি গ'ল এতিয়া কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ছাৰ আছে আৰু আমাৰ ৰাজ্যিক মন্ত্ৰী প্ৰশান্ত ফুকন আছে তো তেনেকুৱা এটা কথা আহি গ'ল এতিয়া আপুনি ক'ব লাগিব যে ছাৰ ডিব্ৰুগড় ডিষ্ট্ৰিকত দুজন মন্ত্ৰী আছে এজন কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ছাৰ মানে ডাঙৰীয়া আৰু আন এজন আছে আমাৰ মাননীয় শ্ৰীযুত প্ৰশান্ত ফুকন ডাঙৰীয়া আৰু আমাৰ অসম চৰকাৰৰ শক্তিমন্ত্ৰী ঠিক তেনেকৈ সেইখিনি আপুনি ক'ব পাৰিব লাগিব ত' জিলাখনৰ আৰক্ষী অধীক্ষক কোৱাৰ লগে লগে অধীক্ষকজনৰ নামটো ধুনীয়াকৈ ক'লে আৰু বৰ্তমান অসম আৰক্ষীৰ কথাখিনিতো আপোনালোকে জানেই ধৰক ডি ডি জি পি কোন বা আপোনালোকৰ হোম মিনিষ্টাৰ কোন হোম মিনিষ্টাৰ কোন সৈতে সুধিব পাৰে কিন্তু ভাৰতৰ হোম মিনিষ্টাৰ কোন সেইটোও কেতিয়াবা সুধি দিয়ে ভাৰতৰ হোম মিনিষ্টাৰ আপোনালোকৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া সেইটোও আপোনালোকে ক'ব পাৰিব লাগিব ভাল গতিকে যিবিলাক কথা সুধিয়ে মাননীয়টো খুব আপোনালোকে নেপাহৰিব মাননীয়টোৱে ক'বলৈ চেষ্টা কৰে মানে যত্ন কৰিব কাৰণ কেলৈ ডাঙৰ মানুহৰ নামত সদায় মাননীয়টো বহে তাৰপিছতে আপোনালোকৰ লোকসভাৰ সদস্য কিমান ৰাজ্যসভাৰ সদস্য কিমান সেইবিলাকো কেতিয়াবা সুধি দিব পাৰে এতিয়া পঞ্চায়ত ইলেকশ্যন হৈ গ'ল পঞ্চায়তৰ বিষয়ে অলপ সুধি দিব পাৰে গতিকে সেইখিনিও আপোনালোকে চাব আৰু নিজৰ জিলাখনৰ বিষয়ে বেছিকৈ সুধি দিয়ে গতিকে সেইখিনি খুব ভালকৈ চাব আৰু একদম ডাঙৰ প্ৰশ্ন হ'ল আপুনি অসম আৰক্ষী কিয় যোগদান কৰিব বিচাৰিছে বা কিয় অসম আৰক্ষীয়ে হ'ব বিচাৰিছে সেইটো এটা খুব একদম ইম্পৰ্টেণ্ট প্ৰশ্ন সেইটোক সুধি দিব পাৰে গতিকে এইটো আপোনালোকে যিমান ভালকৈ দিব পাৰে আপোনালোকৰ নিজৰ কাৰণে প্লাছ পইণ্টছে ধৰি লওক মই সৰুৰ পৰা মোৰ সপোন আছিলে ছাৰ ইউনিফৰ্মৰ প্ৰতি আৰ্মিয়ে হওক বা পেৰামিলিট্ৰি ফৰ্জ হওক বা পুলিচেই হওক ছ' মানে পেৰামিলিট্ৰি ফৰ্জ বা আৰ্মিত মই কোৱালিফাইড হ'ব নোৱাৰিলোঁ গতিকে অসম আৰক্ষীৰ মোৰ এটা সপোন মই অসম আৰক্ষীয়ে হ'ব বিচাৰিছোঁ আৰু মই ইউনিফৰ্ম খুব ভাল পাওঁ ইউনিফৰ্ম আৰু ডিচিপ্লিন খুব ভাল পাওঁ গতিকে ডিচিপ্লিনৰ কাৰণে মই অসম আৰক্ষীয়ে হ'ব বিচাৰিছোঁ কিন্তু আপোনালোকে কিছুমানে কৈ দিয়ে দেহসেৱাৰ কৰিব বিচাৰিছোঁ বুলি গতিকে দেশসেৱাৰ বিভিন্ন ধৰণে কৰিব পাৰে সেইটো আপোনালোকে নিশ্চয় জানে গতিকে দেশসেৱাৰ বুলি নকৈ পিনি আপোনালোকে নিজৰ কথাখিনি ক'ব যে মই এইটো ভাল পাওঁ মানে এইটো ডিচিপ্লিন এটা নিয়মনিৰ প্ৰতিটো এটা বৰ্তি হৈ থাকে চাকৰিটো আৰু নিজৰ ফিজিকেলৰ ওপৰত গুৰুত্বটো বেছি পৰে ডিফেন্সৰ চাকৰি সেইকাৰণে ভাল লাগে তেনেকৈ কিছুমান ক'ব আৰু অসম আৰক্ষীয়ে চাকৰিটো এটা চাকৰি হিচাপে বুলি নহয় আৰু এইটো এটা আপোনালোকৰ অসম তাত আপোনালোকে চাকৰি বুলিয়েই নহয় তাত আপোনালোকে বিচৰা কেইখনমান বস্তু পাব সেই ধৰি লওক আপুনি ডিউটিৰ লগতে বিভিন্ন ঠাই দেখিবলৈ পাব আপোনাৰ আজিকালি ইলেকশ্যন ডিউটিও বাঢ়িলে যায় তো সেইখিনি গোটেই কথাখিনি ক'ব পাৰা ক'বলৈ চেষ্টা কৰিব ধুনীয়াকৈ ফুটাই পিনি তাৰপিছত আৰু বহুতখিনি কথা আছে তাৰ লগতে আৰু এটা কথা কওঁ অসম আৰক্ষী যেতিয়া ভাইভাৰ দিবলৈ যাব ভাইভাৰত আপোনালোকে কি পেন পিন্ধি যাব মোক সেইটো গোটেই গ'লে একদম ফৰ্মেল ড্ৰেছ ইমান টাইট ফিট নহয় আপোনালোকে নৰ্মেল পিন্ধি যাব সেইবুলি টায়ে চাই মাৰিব নালাগে আপোনালোকে কমফৰ্টেবুল কিবা চাৰ্ট পিন্ধি যাব লগতে টি চাৰ্টো পিন্ধিব কোনো ডাঙৰ কথা নহয় খালী অলপ কয় টাইট ফিট হ'ব নালাগে আৰু একদম ফৰ্মেল ড্ৰেছ পিন্ধিব লাগে যেতিয়া যাতে মানুহ যিজন বৰ্ড মেম্বাৰ বহি থাকে তেওঁলোকৰ যাতে কোনো অসুবিধা নহয় আৰু বৰ কালাৰফুল পিন্ধিবও নালাগে একদম ধুনীয়া ফৰ্মেল ড্ৰেছ পিন্ধি যাব লাগে বেচিকেলি হোৱাইট চাৰ্টেই বা হোৱাইট টি চাৰ্টেই বেটাৰ কাৰণ কেলৈ মানুহৰ এটা মানে ব্যক্তিটো এটা এটা সৌন্দৰ্যতা ফুটি উঠে হোৱাইট বস্তু তো সেইখিনি আপোনালোকে কথাখিনি মানি চলিব আৰু মই যিখিনি কুৱেশ্যন কৈছোঁ সেইখিনিকে আপোনালোকে ভালকৈ চাব তথাপিতো নেক্সট ভিডিঅ' আকৌ মই দিবলৈ চেষ্টা কৰিম ভালকৈ ত' আজি থোনমুনকৈ মোক বহুত সেইটোৱে আছিলে কথাখিনি শ্বেয়াৰ কৰিলোঁ চ' সকলো ভালে থাকক number no.